খুন্দা খালাই যদি প্ৰেম হয় তেন্তে বাছৰ কণ্ডাক্টৰৰ আজি বহুত মাইকী থাকিল। হেল্ল' গাইছ, সকলোৰে খবৰ বাৰু ভালনে? আমাৰ এই চেনেলটো ভাঙি ভাঙি মিন্স ভিডিঅ'বিলাক যদি আছে আপোনালোকে সঁচাকৈয়ে ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব নকৰা সকলে চেনেলটো ছাবস্ক্ৰাইব কৰক। এতিয়া আজিৰ এই ভাঙি মিন্স ভিডিঅ'টো আপোনালোকে এনজয় কৰক। সঁচা ভাল পোৱা এদিন নহয় এদিন আপোনাৰ ওচৰলৈ উভতি আহিব, লাগিলে শেষত বিয়াৰ নিমন্ত্ৰণী পত্ৰখন হাতত লৈ হ'লেও। প্ৰেমত থকা খাই কবিয়ে লিখিছে, যৌৱনতে প্ৰেম হয় সকলোৱে ক, সেই প্ৰেম ভাঙি ছিঙি আধা মৰা হয়। ক্লাছ ফাইভৰ নিব্বা আৰু 20 বছৰীয়া নিব্বি, কিছুমান বৰবাদ পুৰুষৰ আৰু এজনী বন্ধনৰ লোন লৈ মোবাইল কিনা নাৰীৰ হাত থাকে। বেছি মিঠা কাৰণে মই গজা ৰসগোল্লা জেলেপিয়া নাখাওঁ, আৰু তোমালোকে কি ভাবা মই চেনি খাম। বৰ্তমান ছোৱালী 25 ইয়াৰ অল্ড, 14 ইয়াৰ অল্ড, ভাগ্য ধুতি লুঙি কত কেতিয়া খোলা যায় কোনেও কব নোৱাৰে। ডাবল হেলমেট দিয়াৰ পৰা কাৰ গাৰ্লফ্ৰেণ্ড কাৰ লগত ঘূৰিছে কোনো হিচাপ নাই। এইকাৰণে ছোৱালীবোৰে এওঁৰ দোকানৰ চানা ভজা আৰু ফুচকা খাই বৰ ভাল পায়। বোলা 31 ডিচেম্বৰত চবে মিলি খানা খাওঁ, নিমখৰ দায়িত্ব মই লৈছো। তো গাইছ, আজিৰ ভিডিঅ'টো আচলতে ইমানেই আছিলে। ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পাল, যদি সঁচাকৈ ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব নকৰা সকলে চেনেলটো মানে ছাবস্ক্ৰাইব কৰক। তে গাইছ, পুনৰ অন্য এটা নেক্সট ফানি মিমছ ভিডিঅ' লগ পাম, তো আজিলৈকে এৰিলো, বাই। আরে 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 মুকেশ, শুকুরালি আজিকালি নু বাড়ু কত? ওই বা বাদাম খাব গল নাকি? হি বাদাম বাদাম দাদা কেসা বাদাম, না খাও না খাও না খাও না খাও কেসা বাদাম, বাদাম বাদাম দাদা ভাজা বাদাম, এস না খাও না খাও না খাও না খাও ভাজা বাদাম, কেসা বাদাম না খাও বাদাম, ভাজা বাদাম না খাও বাদাম।